এই আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো মৰমী কাশ্যপে আৰু মোৰ সৈতে আছে দিশা শৰ্মা। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল ভাষা গৌৰৱ সপ্তাহ পালনৰ সিদ্ধান্ত সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত গুৰুত্বপূৰ্ণ বৈঠক। উপ নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ পাছত ৰাজ্যৰ পাঁচটা সমষ্টিত ৰাজনৈতিক দলসমূহৰ তৎপৰতা বৃদ্ধি, প্ৰশাসনৰ যাৱতীয় প্ৰস্তুতি আৰম্ভ। কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী তথা পেঞ্চনাৰসকলৰ মৰগীয়া বানচ 3% বৃদ্ধি কৰাৰ সিদ্ধান্তত কেন্দ্ৰীয় কেবিনেটৰ অনুমোদন আৰু ঐশ্বৰ্য বিভূতিৰ কামনাৰে আজি ৰাজ্যত ধন আৰু সৌভাগ্যৰ দেৱী শ্ৰী শ্ৰী লক্ষ্মী দেৱীৰ পূজা পালন। ৰাজ্য চৰকাৰে অহা 3-9 নৱেম্বৰলৈ ভাষা গৌৰৱ সপ্তাহ পালন কৰিব। এই সপ্তাহৰ কাৰ্যসূচী হিচাপে বিশ্ববিদ্যালয়, মহাবিদ্যালয়, বিদ্যালয় আৰু নাগৰিক সমাজৰ সংগঠনসমূহৰ সহায়ত অসমীয়া সাহিত্যিক পণ্ডিতসকলৰ অৱদানক সন্মান জনোৱা হ'ব। এই উপলক্ষে সবিশেষ যুগুতাই উলিওৱাৰ উদ্দেশ্যে আজি অনুষ্ঠিত এখন গুৰুত্বপূৰ্ণ বৈঠকত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অধ্যক্ষতা কৰে। অসমীয়া ভাষাক ধ্ৰুপদী ভাষাৰ মৰ্যাদা প্ৰদান আৰু সমাজক ঐক্যবদ্ধ কৰাত ভাষাৰ অমূল্য অৱদানৰ উদযাপনৰ উদ্দেশ্যে এই সপ্তাহ পালন কৰা হ'ব। উল্লেখযোগ্য যে যোৱা 3 অক্টোবৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত অনুষ্ঠিত কেন্দ্ৰীয় মন্ত্ৰীসভাৰ বৈঠকত অসমীয়া ভাষাক ধ্ৰুপদী ভাষা হিচাপে স্বীকৃতি দিয়া হৈছিল। এই স্বীকৃতি উদযাপনৰ বাবে অসমীয়া ভাষা উত্তৰণৰ দিশত অৰিহণা আগবঢ়োৱা সাহিত্যিক আৰু পণ্ডিতসকলৰ সৃষ্টিকৰ্মৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰা হ'ব বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰিছে। ৰাজ্যৰ 5টা সমষ্টিত উপ নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ লগে লগে সমষ্টিকেইটাত ৰাজনৈতিক দলসমূহৰ তৎপৰতা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। ধলাই, ছিদলি, বঙাইগাঁও, বিহালী আৰু চামগুৰি সমষ্টিত খালী হোৱা বিধানসভাৰ আসন 5খনৰ বাবে অহা 13 নৱেম্বৰত উপ নিৰ্বাচন অনুষ্ঠিত হ'ব। সকলো ৰাজনৈতিক দলে নিজ নিজ দলৰ হৈ নিৰ্বাচনৰ প্ৰস্তুতি আৰম্ভ কৰিছে। অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ৰিপুণ বৰাই এখন সংবাদমেলৰ আয়োজন কৰি ৰাজ্য সন্মুখীন হোৱা জটিল বিত্তীয় সংকটৰ বিষয়টো উত্থাপন কৰি আসন্ন উপ নিৰ্বাচন আৰু পঞ্চায়ত নিৰ্বাচনত এখন কল্যাণকামী চৰকাৰ প্ৰতিষ্ঠা কৰিবলৈ ৰাইজক আহ্বান জনাইছে। বঙাইগাঁও জিলাৰ আয়ুক্তই আজি তেওঁৰ কাৰ্যালয়ৰ সভাকক্ষত উপ নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত ৰাজনৈতিক দলবোৰৰ প্ৰতিনিধি আৰু সাংবাদিকৰ সৈতে এখন সভা অনুষ্ঠিত কৰি নিৰ্বাচনী বিধি আৰু মনোনয়ন পত্ৰ দাখিলৰ নীতি নিয়মসমূহৰ বিষয়ে অৱগত কৰে। উপ নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া জিলাসমূহত যাতে নীতি নিয়ম তথা নিৰ্বাচনী বিধিৰ মাজেৰে নিৰ্বাচন সুকলমে পাৰ হয় তাৰ বাবে প্ৰশাসনে প্ৰচেষ্টা চলাইছে। বিহালী সমষ্টিৰ নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত আমাৰ শোণিতপুৰৰ সংবাদদাতা ৰজত ভৰদ্বাজে এইদৰে কয়। বিহালীৰ উপ নিৰ্বাচনক লৈ সমষ্টিৰ ৰাজনৈতিক পৰিৱেশ দিনে দিনে অধিক আকৰ্ষণীয় হৈ পৰিছে। এই উপ নিৰ্বাচনৰ প্ৰতি সকলো ৰাজনৈতিক দলৰ আগ্ৰহ বৃদ্ধি পোৱাৰ লগতে ভোটাৰসকলৰ মাজতো এক বিশাল কৌতূহলৰ সৃষ্টি হৈছে। যদিও এতিয়ালৈকে কোনো ৰাজনৈতিক দলে আনুষ্ঠানিকভাৱে প্ৰাৰ্থীৰ নাম ঘোষণা কৰা নাই, কিন্তু কংগ্ৰেছ আৰু বিজেপি দুয়ো দলে নিজা নিজা প্ৰাৰ্থীৰ বাবে তৎপৰতা অব্যাহত ৰাখিছে। কংগ্ৰেছৰ পৰা প্ৰেমলাল গঞ্জু আৰু মনোজ কুমাৰ গৌতমৰ নাম চৰ্চাত আছে। আনহাতে বিজেপিৰ পৰা দিগন্ত খাটোৱাৰ, সুমন শৰ্মা আৰু অশ্বিনী কুমাৰ দাসৰ নামো চৰ্চাত আছে। ইপিনে কংগ্ৰেছী নেতা গৌৰৱ গগৈ আৰু বিজেপি নেতা তথা মন্ত্ৰী পীয়ুষ হাজৰিকাই নিজ নিজ দলীয় কৰ্মীসকলক উৎসাহিত কৰি ৰাখিবলৈ বহুকেইটা সভা সমিতি আয়োজন কৰি উপস্থিতি দেখাই আছে। কেন্দ্ৰীয় কেবিনেটে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী তথা পেঞ্চনাৰসকলৰ মৰগীয়া বানচ 3% বৃদ্ধি কৰাৰ সিদ্ধান্তত অনুমোদন জনাইছে। কেন্দ্ৰীয় মন্ত্ৰী অশ্বিনী বৈষ্ণৱে প্ৰকাশ কৰা মতে ইয়াৰ বাবে কেন্দ্ৰীয় চৰকাৰে প্ৰত্যেক বছৰে 9,448 কোটি টকাৰ খৰচ ধাৰ্য কৰিছে। দীপাৱলীৰ পূৰ্বে কৰ্মচাৰী তথা পেঞ্চনাৰসকলে বৰ্ধিত বানচ লাভ কৰিব। এই সন্দৰ্ভত কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী অশ্বিনী বৈষ্ণৱে এইদৰে কয়। डीए और पेंशनर्स के लिए डीएनएस रिलीफ इसको 3% बढ़ाया है और टोटल 9,448 करोड़ एनुअली हमारे सेंट्रल गवर्नमेंट के एम्प्लॉयज के पे चेक में ऐड होगा। बहुत बधाई सबको। इसका कैलकुलेशन वगैरह सब स्टैंडर्ड एक फॉर्मूला से होता है, ऑल इंडिया कंज्यूमर प्राइस इंडेक्स फॉर इंडस्ट्रियल वर्कर्स, उसके हिसाब से इसका कैलकुलेशन होता है। तो दिवाली से पहले सभी केंद्र सरकार के सभी कर्मचारियों को हार्दिक अभिनंदन और बधाई। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানে 446বিধ পখিলাৰ প্ৰজাতিৰে দেশৰ দ্বিতীয়খন পখিলাৰ বৈচিত্ৰ কেন্দ্ৰ হিচাপে স্বীকৃতি লাভ কৰিছে। অৰুণাচল প্ৰদেশৰ নামদফা ৰাষ্ট্ৰীয় উদ্যানৰ পাছতে কাজিৰঙাৰ এই স্থান দখলে পখিলাৰ বিভিন্ন প্ৰজাতিৰ সুৰক্ষাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা ল'ব বুলি আশা কৰা হৈছে। যোৱা 27 ছেপ্টেম্বৰৰ পৰা দুদিনীয়াকৈ অনুষ্ঠিত হোৱা পখিলা সংৰক্ষণ সন্মিলন 2024ৰ সময়ছোৱাত কাৰ্বি আংলং আৰু কাজিৰঙাৰ বিভিন্ন স্থানত, বিশেষকৈ পাণবাৰী সংৰক্ষিত বনাঞ্চলত মুঠ 85বিধ পখিলা প্ৰজাতিৰ পৰ্যবেক্ষণ কৰা হৈছিল। কাজিৰঙাত পখিলা সংৰক্ষণৰ গুৰুত্বৰ বিষয়ে সজাগতা বৃদ্ধি কৰাৰ উদ্দেশ্যে অনুষ্ঠিত কৰা এই সন্মিলনে অঞ্চলটোত পখিলা প্ৰজাতিৰ সমৃদ্ধ বৈচিত্ৰ্যৰ ওপৰত আলোকপাত কৰিছে।
কৰি এই ক্ষেত্ৰত অধিক গৱেষণা নিৰীক্ষণ আৰু সুৰক্ষা সন্দৰ্ভত লোৱা বিভিন্ন ব্যৱস্থাসমূহ শক্তিশালী কৰি তোলাত গুৰুত্ব আৰোপ কৰে। ইপিনে বৰ্তমানলৈকে কাজিৰঙালৈ 11,045 গৰাকী দেশী বিদেশী পৰ্যটকৰ আগমন ঘটিছে বুলি উদ্যান কৰ্তৃপক্ষই জানিবলৈ দিছে। দৰ্শনাৰ্থীৰ বাবে মুকলি কৰাৰ মাত্ৰ 15 দিনৰ ভিতৰতে 24 লাখতকৈও অধিক টকাৰ ৰাজহ সংগ্ৰহ কৰিবলৈ সক্ষম হৈছে। কেৱল জীপ ছাফাৰীৰ জৰিয়তে বন বিভাগে দেশী বিদেশী পৰ্যটকৰ পৰা এই ৰাজহ সংগ্ৰহ কৰিছে। অহা 1 নৱেম্বৰত ৰাষ্ট্ৰীয় উদ্যানখনত হাতী ছাফাৰী আৰম্ভ কৰা হ'ব। মুখ্যমন্ত্ৰী তদাৰকী আৰু দুৰ্নীতি নিবাৰক শাখাই আজি জনতা ভৱনৰ মূল প্ৰৱেশদ্বাৰৰ সমীপত উৎকৃষ্ট অৱস্থাত আবকাৰী বিভাগৰ অধীক্ষক কাৰ্যালয়ৰ পাৰ্থ হাজৰিকা নামৰ এজন বিষয়াক গ্ৰেপ্তাৰ কৰিছে। হাজৰিকাই 12 অনুজ্ঞাপত্ৰ প্ৰদানৰ নামত এজন লোকৰ পৰা উৎকোচ দাবী কৰিছিল। সমগ্ৰ ঘটনা সন্দৰ্ভত লোকজনে বিভাগত গোচৰ ৰুজু কৰিছিল। এই গোচৰৰ ভিত্তিতে বিভাগে লোকজনৰ পৰা 24,500 টকা উৎকোচ লওঁতে হাজৰিকাক গ্ৰেপ্তাৰ কৰে। ঐশ্বৰ্য বিভূতিৰ কামনাৰে আজি ৰাজ্যত ধন আৰু সৌভাগ্যৰ দেৱী শ্ৰী শ্ৰী লক্ষ্মীদেৱীৰ পূজা কৰা হ'ব। পঞ্জিকা অনুসৰি আজি নিশা 8:40 পৰা লক্ষ্মী পূৰ্ণিমা তিথি আৰম্ভ হৈ কাইলৈ বিয়লি 4:55 সমাপ্ত হ'ব। প্ৰতিবছৰৰ দৰে এইবাৰো ৰাজ্যৰ প্ৰান্তে প্ৰান্তে লক্ষ্মী পূজাৰ আয়োজন কৰা হৈছে। গুৱাহাটী মহানগৰীটো বিস্তৃত কাৰ্যসূচীৰে লক্ষ্মীদেৱীৰ পূজা অৰ্চনা কৰা হ'ব। বেলতলা, গণেশগুৰি, আজাৰা, চন্দ্ৰপুৰ আদিকে ধৰি মহানগৰীৰ বিভিন্ন প্ৰান্তত আয়োজন কৰা লক্ষ্মী পূজাত ভক্তৰ ভিৰ পৰিলক্ষিত হৈছে। ইফালে বুণ্ডাৰ চপাইডাং সাৰ্বজনীন লক্ষ্মী পূজাৰ সোণালী বৰ্ষ আজিৰে পৰা 3-দিনীয়া কাৰ্যসূচী আৰম্ভ হৈছে। আজি পুৱা সোণালী জয়ন্তী বৰ্ষৰ 50খন পতাকা অঞ্চলটোৰ 50গৰাকী বিশিষ্ট ব্যক্তিয়ে উত্তোলন কৰে। ভিন ভিন জিলাত 3-7 দিনীয়া কাৰ্যসূচীৰে আয়োজিত লক্ষ্মী পূজাৰ লগতে বিভিন্ন প্ৰতিযোগিতা, নাট প্ৰদৰ্শন, মেলা আদিও অনুষ্ঠিত কৰা হৈছে। বাক্সা জিলাৰ বিভিন্ন স্থানতো ৰাজহুৱাভাৱে শ্ৰী শ্ৰী লক্ষ্মী পূজা উদযাপন কৰা হৈছে বুলি আকাশবাণীৰ সংবাদদাতাই জানিবলৈ দিছে। নদীদ্বীপ মাজুলীতো আজি ধন আৰু ঐশ্বৰ্যৰ দেৱী লক্ষ্মী পূজাৰ আয়োজন কৰা হৈছে। নামঘৰ, বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান, দোকান বজাৰ আদিত পৰম্পৰাগত ৰীতি নীতিৰে লক্ষ্মী পূজা পালন কৰাৰ লগতে বহু ঠাইত ভাওনাও প্ৰদৰ্শন কৰা হ'ব। উল্লেখযোগ্য যে সত্ৰ সংস্কৃতিৰ পীঠস্থান মাজুলীত লক্ষ্মী পূৰ্ণিমাৰ দিনটোৰ পৰাই নদীদ্বীপটোৰ মূল উৎসৱ ৰাস মহোৎসৱৰ প্ৰস্তুতি আৰম্ভ হয়। এই সন্দৰ্ভত গড়মূৰ খুনাচুকৰ শ্ৰী শ্ৰী মাধৱদেৱ কৃষ্টি কেন্দ্ৰৰ এগৰাকী উদ্যোক্তাই এইদৰে কয়। সমগ্র মাজুলীবাসীর হয়ে সমূহ অসমবাসীর রাইজলৈ আমি শারদীয় সম্ভাষণ জানাইছো। বিগত বর্ষসমূহৰ দৰে এইবাৰো পবিত্র লক্ষ্মী পূর্ণিমার দিনাখনি মাজুলীর প্রত্যেকটি রঙ্গমঞ্চ রাসর নাট মেলা কার্যসূচী আরম্ভ হয়েছে। প্রায় শতাধিক শিল্পীর অহুপুরুষার্থ শ্রমর ত্যাগর বিনিময়ত অহা নভেম্বর মাহর 15-16-17 3-দিনীয়া বর্ণাঢ্য কার্যসূচীরে ভগবান শ্রীকৃষ্ণর রাসলীলা উদযাপন হব। এই রাসলীলায় ভারতীয় সভ্যতা সংস্কৃতিক এক অনন্য মাত্রা বহন করে আহিছে বলে সর্বজন বিদিত। গতিকে এইবারও মাজুলীর এই আবেগর আধ্যাত্মিক অনুষ্ঠানটি আমি সম্পূর্ণরূপে প্রত্যেকটি রঙ্গমঞ্চ দর্শকের রুচিসমূহ পূরণ করবর কারণে আমি পূর্ণ প্রস্তুত হয়েছো। মাধবদেব কৃষ্টি কেন্দ্রও সমূহ অসমবাসীক শারদীয় এই রাস পূর্ণিমালৈ আমি সাদরে আমন্ত্রণ জানাইছো। ৰাজ্যৰ সকলো চৰকাৰী কাৰ্যালয়ৰ কাম কাজসমূহ সময়মতে আৰু সুচাৰুৰূপে সম্পন্ন কৰিবলৈ অসম চৰকাৰে আৰম্ভ কৰা সদ্ভাৱনা শীৰ্ষক প্ৰকল্পৰ অধীনত সকলো চৰকাৰী কাৰ্যালয়সমূহ কাগজবিহীন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। এই উপলক্ষে তামোলপুৰ জিলা আয়ুক্তৰ কাৰ্যালয় সভাকক্ষত সদ্ভাৱনা 3.0 শীৰ্ষক এখন সভা অনুষ্ঠিত হয়। সভাখনত তামোলপুৰ জিলা আয়ুক্ত, আৰক্ষী অধীক্ষকে ধৰি সংশ্লিষ্ট 24 বিভাগৰ বিষয়াসকল উপস্থিত থাকে। শ্ৰোতাসকল, আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। পৰৱৰ্তী বাতৰি শুনক দিশা শৰ্মাৰ পৰা। শিৱসাগৰ জিলা ছাত্ৰ সন্থাৰ উদ্যোগত বিগত বছৰসমূহৰ দৰে আজি লক্ষ্মী পূৰ্ণিমাৰ দিনটোত শিৱসাগৰত ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ জন্মদিন উদযাপন কৰা হয়। এই উপলক্ষে শিৱসাগৰৰ লক্ষ্মীনাথ বেজবৰুৱা শিশু উদ্যানত অসমীয়া ভাষা সাহিত্যৰ কাণ্ডাৰীগৰাকীৰ প্ৰতিমূৰ্তিত বন্তি প্ৰজ্বলন কৰি বেজবৰুৱাৰ প্ৰতি শ্ৰদ্ধাৰ্ঘ্য নিবেদন কৰা হয়। অসমীয়া সাহিত্যৰ সকলো ক্ষেত্ৰকে চহকী কৰি যোৱা সাহিত্যৰথীগৰাকীৰ প্ৰতিমূৰ্তিৰ সন্মুখত বন্তি প্ৰজ্বলন কৰি বেজবৰুৱা পৰিয়ালৰ হৈ অৰুন্ধতী বেজবৰুৱাই অনুষ্ঠানৰ শুভাৰম্ভ কৰে। অনুষ্ঠানত জিলা ছাত্ৰ সন্থাই 2024 লক্ষ্মীনাথ বেজবৰুৱা বঁটাৰ বাবে অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি বিশিষ্ট কবি সাহিত্যিক কুল শইকীয়াক প্ৰদান কৰা হ'ব বুলি ঘোষণা কৰে। এই অনুষ্ঠানৰ জৰিয়তে ছাত্ৰ সংগঠনটোৱে ৰাজ্য চৰকাৰক সাহিত্যৰথীৰ কৰ্ম আৰু তেওঁৰ স্মৃতি বিজড়িত প্ৰতিটো সম্পদ সঠিকভাৱে সংৰক্ষণ কৰি নৱপ্ৰজন্মক তেওঁৰ লগত সংলগ্ন ঐতিহ্যৰ সৈতে পৰিচয় কৰাই দিয়াৰ গুৰুদায়িত্ব গ্ৰহণ কৰাৰ বাবে কাৰ্যকৰী ব্যৱস্থা লোৱাৰ বাবে আহ্বান জনায়। কাইলৈ কাতি বিহু। পথাৰৰ লক্ষ্মীক আদৰাৰ পূৰ্বে খেতিপথাৰত চাকি, আকাশবন্তি জ্বলাই কৃষিজীৱী ৰাইজে আশীৰ্বাদ গ্ৰহণ কৰিব।
সমগ্র রাজ্যৰ লগতে গুৱাহাটী মহানগৰীবাসীয়েও কাতি বিহু পালন কৰিবলৈ সাজু হৈছে। উল্লেখযোগ্য যে মহানগৰীত বাস কৰা নৱপ্ৰজন্মক অসমীয়া জাতিৰ সহা জীৱনৰ পৰম্পৰাৰ সৈতে পৰিচয় কৰাই দিবলৈ বৃহত্তৰ গুৱাহাটী বিহু সমন্বয় সমিতি আৰু খাৰঘুলি বিহু সন্মিলনে বিশেষ উদ্যোগ গ্ৰহণ কৰিছে। সেই উপলক্ষে কাইলৈ খাৰঘুলি বিহুতলীত সন্ধিয়া 6 বজাত বন্তি প্ৰজ্বলনেৰে বিহুৰ শুভাৰম্ভ কৰা হ'ব আৰু ইয়াত ধাননি পথাৰ, জুপুৰি ঘৰকে ধৰি অসমৰ চহা জীৱনৰ সঁজুলিসমূহ প্ৰদৰ্শন কৰা হ'ব। এই অনুষ্ঠানত সাংসদ বিজুলী কলিতা মেধি মুখ্য অতিথি হিচাপে উপস্থিত থকাৰ লগতে মেয়ৰ মৃগেন শৰণীয়া, বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যকে ধৰি বহুসংখ্যক গণ্যমান্য ব্যক্তি উপস্থিত থাকিব। অসমৰ ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যই কাতি বিহু উপলক্ষে ৰাজ্যবাসীলৈ শুভেচ্ছা জ্ঞাপন কৰিছে। এটা বিবৃতিযোগে শ্ৰীআচাৰ্যই কয় যে যিহেতু অসমৰ এটা কৃষি সংস্কৃতি আছে আৰু ৰাজ্যখনৰ বৃহৎ সংখ্যক জনসাধাৰণ কৃষিৰ ওপৰত নিৰ্ভৰশীল, সেয়েহে কাতি বিহুৰ গুৰুত্ব অপৰিসীম। এই বিহুত তুলসীৰ তলত জ্বলোৱা মাটিৰ চাকিয়ে তুলসীৰ সৈতে আমাৰ অন্তৰ্নিহিত সম্পৰ্ক পুনৰাবৃত্তি কৰে। অসমীয়া সমাজৰ চহকী উত্তৰাধিকাৰক আগুৱাই নিয়াৰ বাবে তেওঁ সকলোকে বিহু উদযাপন কৰিবলৈ আহ্বান জনায়। বৰপেটাত ফখৰুদ্দিন আলী আহমেদ চিকিৎসা মহাবিদ্যালয় আৰু হাস্পতালত 2024-25 বৰ্ষত MBBS পাঠ্যক্ৰমত নামভৰ্তি কৰা ছাত্ৰ ছাত্ৰীসকলে চিকিৎসক হিচাপে আগন্তুক দিনবোৰত ৰাইজক সেৱা আগবঢ়োৱাৰ শপত গ্ৰহণ কৰে। এই অনুষ্ঠানত শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগু, বৰপেটা জিলা আয়ুক্তসহ মহাবিদ্যালয়খনৰ অধ্যক্ষ আৰু অধ্যাপকসকল উপস্থিত থাকে। এই উপলক্ষে অনুষ্ঠিত সভাত ভাষণ দি শিক্ষামন্ত্ৰীগৰাকীয়ে অসমৰ স্বাস্থ্যখণ্ডলৈ বৈপ্লৱিক পৰিৱৰ্তন আহিছে বুলি কয়। নতুন নতুন চিকিৎসা মহাবিদ্যালয় স্থাপনৰ জৰিয়তে এই পৰিৱৰ্তন আহিলেও এতিয়াও বহু কাম কৰিবলৈ বাকী আছে আৰু সেইবোৰ পৰ্যায়ক্ৰমে ৰূপায়ণ কৰি থকা হৈছে বুলি মন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে। অনাগত দিনবোৰত বহুকেইখন নতুন চিকিৎসা মহাবিদ্যালয় স্থাপনৰ যুঁজা চলি আছে বুলিও জানিবলৈ দিয়ে। বিশ্ব মানসিক স্বাস্থ্য মাহ উপলক্ষে আজি চৰাইদেউ জিলাৰ জিলা আয়ুক্তৰ কাৰ্যালয়ৰ বিষয়া কৰ্মচাৰীসকলৰ মাজত মানসিক স্বাস্থ্য সম্পৰ্কে এখন সজাগতা সভা অনুষ্ঠিত কৰা হয়। উল্লেখযোগ্য যে প্ৰতিবছৰে 10 অক্টোবৰৰ দিনটো বিশ্ব মানসিক স্বাস্থ্য দিৱস হিচাপে পালন কৰা হয়। এইবাৰ কৰ্মক্ষেত্ৰত মানসিক স্বাস্থ্যক অগ্ৰাধিকাৰৰ সময় শীৰ্ষক বিষয়বস্তুৰে 31 অক্টোবৰলৈ মাহজোৰা বিভিন্ন কাৰ্যসূচী অনুষ্ঠিত কৰা হ'ব। এই কাৰ্যসূচীৰ অংশ হিচাপে আজি চৰাইদেউ জিলা স্বাস্থ্য সমিতিয়ে চৰাইদেউ জিলা মানসিক স্বাস্থ্য কাৰ্যক্ৰমৰ সহযোগত সজাগতা সভাখন অনুষ্ঠিত কৰে। আকাশবাণী গুৱাহাটী যুৱবাণীৰ সংগীত শিল্পী হিচাপে স্বীকৃতিৰ বাবে অফলাইন আবেদনৰ ব্যৱস্থা মুকলি কৰা হৈছে। অসমীয়া আধুনিক গীত, কামৰূপী আৰু গোৱালপৰীয়া লোকগীত, বৰগীত, ভজন, গজল, খেয়াল, ৰবীন্দ্ৰ সংগীত, বাদ্য সংগীত আৰু লোকবাদ্য সংগীত শিতানত একক শাখাত আৰু দলীয় শাখাত জিকিৰ জাৰী, বিহুগীত, টোকাৰী গীত, দিহানামত ইচ্ছুক প্ৰাৰ্থীয়ে আবেদন কৰিব পাৰিব। উল্লেখযোগ্য যে দলীয় শাখাত বাদ্যশিল্পীসহ 5ৰ পৰা 8জন সদস্যহে থাকিব পাৰিব তথা দলৰ সদস্যসকল ফটো সংলগ্ন কৰি সকলোৰে নাম উল্লেখ কৰিব লাগিব। আবেদনকাৰীয়ে আবেদন প্ৰপত্ৰ, অনলাইন মাচুল পৰিশোধৰ বাবে যাৱতীয় তথ্য আৰু নিয়মাৱলী আকাশবাণী গুৱাহাটী ফেচবুক পেজ AIR গুৱাহাটীৰ পৰা ডাউনলোড কৰিব পাৰিব অথবা আকাশবাণী গুৱাহাটীৰ অভ্যৰ্থনা কক্ষৰ পৰা সংগ্ৰহ কৰিব পাৰিব। উল্লেখযোগ্য যে আবেদন প্ৰপত্ৰ পূৰ কৰি 25 অক্টোবৰৰ ভিতৰত আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ অভ্যৰ্থনা কক্ষত জমা দিব লাগিব। গোৱাৰ পানাজীত অহা 19ৰ পৰা 22 অক্টোবৰলৈ অনুষ্ঠিত হ'বলগীয়া ৰাষ্ট্ৰীয় পেৰা সাঁতোৰ প্ৰতিযোগিতাত অংশগ্ৰহণৰ বাবে অসমৰ পেৰা অলিম্পিক সন্থাই অসমৰ 9জনীয়া দলটো ঘোষণা কৰিছে। গুৱাহাটীত অনুষ্ঠিত হোৱা 4ৰ্থ সদৌ অসম পেৰা ক্ৰীড়া প্ৰতিযোগিতাত দেখুওৱা প্ৰদৰ্শনৰ ভিত্তিতেই অসম দলটো নিৰ্বাচন কৰা হৈছে বুলি সন্থাৰ তৰফৰ পৰা জানিবলৈ দিছে। দলটোৰ সদস্যসকল হ'ল কৃষ্ণ দাস, সূৰ্য শইকীয়া, দেৱীলাল মিলি, ধুনু টাও, আনোৱাৰ সিগদাৰ, জেহেৰুল ইছলাম, সাজিদা বেগম, য়াস্মিনা খাতুন আৰু প্ৰীতি দাস। বাক্সা জিলাৰ জালাহৰ প্ৰাক্তন আশুকৰ্মী প্ৰণৱ দাসৰ নিজ বাসগৃহত মৃত্যু হয়। প্ৰয়াত দাস দীৰ্ঘদিন ধৰি জটিল ৰোগত আক্ৰান্ত হৈ আছিল। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 45 বছৰ। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো। ভাষা গৌৰৱ সপ্তাহ পালনৰ সিদ্ধান্ত সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত গুৰুত্বপূৰ্ণ বৈঠক। উপ নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ পাছত ৰাজ্যৰ 5টা সমষ্টিত ৰাজনৈতিক দলসমূহৰ তৎপৰতা বৃদ্ধি, প্ৰশাসনৰ যাৱতীয় প্ৰস্তুতি আৰম্ভ, কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী তথা পেঞ্চনাৰসকলৰ মৰগীয়া বানচ 3% বৃদ্ধি কৰাৰ সিদ্ধান্তত কেন্দ্ৰীয় কেবিনেটৰ অনুমোদন আৰু ঐশ্বৰ্য বিভূতিৰ কামনাৰে আজি ৰাজ্যত ধন আৰু সৌভাগ্য দেৱী শ্ৰী শ্ৰী লক্ষ্মীদেৱীৰ পূজা পালন। এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল।